এইবাৰ বিয়াখন খাতাং কাৰ বিয়া এই এগো শিৰবা এইবাৰ বলে বৰলাৰ বিয়াখন খাতাং ও একদম খাতাং তুমি এইখলা কিয় মনে মনে কলি কি হগনে হয় মোক কবা নৰে ও পেহি দাৰা দাৰি হল দা মৰা নহয়তি লাভ খেলছিলি নাকি এ কি বছৰ তিন বছৰ আজির খণ্ডটি উপভোগ করক সন্ধিয়া 7 বজাত আর নিশা 10 বজাত রঙত।